অফলামুখ ঘাটত হাজাৰ হাজাৰ মানুহৰ ভিৰ পৰা দেখা গৈছে। চাওকচোন, ৰাসৰ বাবে আহিছে মানুহখিনি আৰু যাব কিছুমান, যোৱাই গৈছে, অহা আহিছে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল তৰুণচাইকিয়া। আন এটা ব্লগলৈ আপোনাক সকলোৱে স্বাগতম জনাইছোঁ। ব্ৰহ্মপুত্ৰ চাওক, একদম দূৰ দিগন্তলৈকে ব্ৰহ্মপুত্ৰ। আৰু ব্ৰহ্মপুত্ৰত আজি আপোনালোকক দেখাইছোঁ, আমি ফুৰিব আহিছিলোঁ আৰু ফুৰিবলৈ আহোঁতে দাদাহঁতে মাছ ধৰি থকা দেখা পালোঁ। লগতে ব্ৰহ্মপুত্ৰ পানীৰ যি সোঁত, সেই সোঁত বৰ্তমান নাই আৰু কাষত এয়া পানীত আমি ঠাণ্ডা অকণমান লগাইছোঁ। আৰু ইমানেই ভিৰ পৰিছে মাজুলীত ৰাসৰ বাবে, আপোনাৰ হাজাৰ হাজাৰ মানুহ মই দেখাই আছোঁ, সকলো অহা আহিছে, যোৱা গৈছে। আৰু ভিডিঅ'টো মই দেখাই আছোঁ, আপোনালোকে চাই যাওক শেষলৈকে। আৰু মাছ ধৰা দাদাহঁতে মাছ ধৰা দেখাই আছোঁ আৰু চাই যাওকচোন, এয়া আৰু দেখাই আছোঁ, চাই যাওক। এই মজা মাছ ধৰি আছে ব্ৰহ্মপুত্ৰত এতিয়া, দেখিছেনে, জালত ধৰিছে। অ' জালখন দাঙি দিয়ক, দাঙি দিয়কচোন, চাওঁ আমি মাছ চাওঁ। তামাম ধৰিছে মাছ, বাপ ৰে বা, দেখিছেনে, এই ব্ৰহ্মপুত্ৰত আহিলোঁ ঘপককে। তামাম মাছ, এই তামাম গৰম লাগিছে, অ' বাপ ৰে বা, এইখন এইখন আহি আছে, নাও আহি আছে। আৰু ঘপককে আহিব লগা হ'ল অফলামুখ ঘাটলৈ। আমি এয়া গৌতম, একো নাই দিয়া, পুৰা মাছ ধৰি আছে, আমি চাই আছোঁ। আৰু এই ব্ৰহ্মপুত্ৰত আহি মাছ ধৰা চাই আছোঁহি। আৰু অফলামুখ ইমানেই মানুহ হৈছে, ইমানেই মানুহ হৈছে, আপোনাৰ দমদম মানুহ। আৰু এয়া চাওকচোন কি সুন্দৰ পৰিৱেশ, আজি মই এনেদৰে আপোনালোকক দেখাই আছোঁ, কি কাৰণে আহিছোঁ, কি কথা, সকলোখিনি মই দেখাই আছোঁ। এয়া এই তামাম মাছ ধৰি আছে দাদাহঁতে, কি মাছ লাগিছে চাওঁ চাওঁ দেখাওক, আও মজা, এইকেইটা খাই মজা লাগিব কিন্তু ন, হা সঁচাকৈ মজা লাগিব। ঔ চাওক চাওক চাওক, ইমান চুপাৰ চুপাৰ মাছ ধৰি আছে চাওক ব্ৰহ্মপুত্ৰত, আৰু খাই দিও লাগি গৈছে। এয়া পুৰা মাছ ধৰি আছে দেই, মাছ ধৰা চাই আছোঁ। ফোনত কথা পাতি আছে মাছ ধৰিবলৈ, আহি ফোনত কথা পাতি আছে পুৰা তামাম, বাপ ৰে বা। ব্ৰহ্মপুত্ৰত ধৰি আছে পুৰা দাদাহঁতে, আৰু পাই পেলাই পুৰা ব্ৰহ্মপুত্ৰত আমি অফলামুখ ঘাটত আহিছিলো, আহোঁতে দাদাহঁতক লগ পালো, মাছ ধৰি থকা দেখিলো। এয়া পুৰা আলহীয়ে মাছ ধৰি আছে চাওক ব্ৰহ্মপুত্ৰত, আমিও আমিতো ধৰিয়ে পোৱা নাই। এয়া চাওকচোন পুৰা মাছ জাল পাতি আছে, ৰাস কেনেকুৱা হ'ল নক'লে নহয়, ভাল হ'ল। আমি ভাওনা চালোঁ, ভাওনা ক'ত চালে, ভাওনা ইয়াত চালোঁ, মেখেলি গাঁও পাতিছিলে ন, অঁ আৰু ৰাস ক'ত ক'ত চালে, ৰাস চালোঁ এখন গাঘৰ গাঁও, কমলাবাৰী, কমলাবাৰী চোৱা নাই, এনেই ফুৰিবলৈ গৈছিলোঁ। আজি চাব, আজি আজি নাই জানো, আজি চাব পাৰিব, আজি যাম বুলি ভাবিছোঁ আৰু। ৱাও মাছ ধৰি আছে, দেখিছে আপোনালোকে, দেখাই আছো পুৰা। এই তামাম পানীত দেখিছে নাই, কি মজা লাগিছে, ভৰিকেইটা তিয়াই দিছোঁ পুৰা, তামাম মজা লাগিছে, অলপ ঠাণ্ডা লাগিছে, বহুত ঠাণ্ডা লাগিছে, মজা লাগিছে, পুৰা চেঁচা পানী আৰু নৈত আহিব সকলো এই ছাইডত, মজা লাগে পুৰা, অলপ খোজ চোজ কাঢ়ি দিব ধুনীয়াকৈ। অঁ এই দাদাহঁতে মাছ ধৰা চাইলোঁ, আৰু যিমান পাৰোঁ সেইখন ব্ৰহ্মপুত্ৰ চাওক, এইখন ব্ৰহ্মপুত্ৰ আৰু মই ব্ৰহ্মপুত্ৰ, এই পানীৰ মাজত কি মজা লাগিছে আপোনাৰ, ঠাণ্ডা ঠাণ্ডা একদম, ইয়াত কিন্তু খালি ভিতৰলৈ সোমাই যায় ভৰিটো, চাই চুটি খোজকাঢ়িব লাগিব, এইপিনে পুৰা সোমাই গৈ আছে, এইপিনে স্পাৰ বনাই আছে, স্পাৰ ধুনীয়াকৈ আজি মই দেখাইছোঁ ব্ৰহ্মপুত্ৰত আহি, ইয়াত গাও ধুব পাৰিব, ধুনীয়া লাগে গা ধুই।
ঠিক আছে বাৰু দেখাই আছো মই ওয়াও তেনুকা কইলা কেনে হ'ব দেইছনে বাও আমি এনে আগো পাইছো নিকে আ আমাৰ ঘৰত আমাৰ মানুহজনো দেইছনে বাও একদম লড়া লড়িখন দেখি মানে বিছুদি কোন আইছে গম পাই নেকি বাৰু আপা কালি দেখাইছিলে এয়া আমি কালি সন্ধিয়া আইছিলো ফিলিংস তো ফিলিংস মাজুলি ফিলিংস কেনে বাও মাজুলি ফিলিংস মানে বহুত ভালে মই ইমান তা লগত আপোনাৰ লগত থাকিব না পালো বেয়া নহব না না আৰু যেন মানে মানে ৰখালো আৰু আগলৈ ভাল লাগিলে এনেকৈ ঘপককে আহিলে ওলালে আৰু ৰাস অলপ অলপ দেখাব চেষ্টা কৰিলো মই আৰু আপোনালোকক দেখাই আছো মই দাদাহঁত যাবগৈ এতিয়া সন্মানতা জনাইছে দেই মোৰ বোৱাৰীয়ে সন্মান জনাইছে আৰু হ'ব দিয়ক মই অকলে আছো আৰু শংকৰ দাহঁতে ইমান ঘপককৈ আহিলে মোৰ ঘৰলৈ ভবাই নাছিলো আহিব বুলি আৰু আৰু কি ক'ম আৰু আমি যাওঁ এতিয়া ভাবিব নালাগে ন সঁচাকৈ ভাল লাগিলে বেয়া চেয়া নাপাব দেই আৰু জাগুনৰ পৰা আহিলা কত কত চালা আউনীআটীত চালো তাৰপৰা আপোনাৰ কমলাবাৰী উত্তৰ কমলাবাৰী কেনেকুৱা লাগিলে প্ৰথমবাৰ চাইছো এক্সপিৰিয়েঞ্চ একদম ভাল মজা ভাল লাগিলে মাজুলী আহি ভাল লাগিলে ন মজা একদম মজা বাৰু আৰু তোমাৰ ভাল লাগিলে ভাল লাগিলে ঠিক আছে বাৰু পইচা থাকিলে যোৱা আজি চাবা যাম চাম আজি চাম কালি ৰাতিপুৱা গুচি যাম ঠিক আছে হ'ব বাৰু লগ পাই ভাল লাগিলে দুইজন জাগুনৰ পৰা আহিছে দেখিছেনে ইমান দূৰ দূৰৰ পৰা মানুহ আহিছে মই দেখাই আছো মোৰ ভিডিঅ'ত আৰু এনেকৈ মই ভিডিঅ'খিনি আপোনাক কক দেখাবলৈ চেষ্টা কৰিছোঁ মানুহৰ যিখিনি এক্সপিৰিয়েঞ্চ তেওঁলোকৰ এক্সপিৰিয়েঞ্চখিনি ল'ব চাবৰ কাৰণে চেষ্টা কৰিছোঁ ল'বৰ কাৰণে চেষ্টা কৰিছোঁ আৰু মই দেখাই যাম সকলো ভিডিঅ' আৰু আজিলৈ ইমানটা ব্লগটো সমাপ্ত কৰিছোঁ ধন্যবাদ।